নমস্কাৰ, অলিম্পিয়া স্পৰ্টছৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিব ওলাইছোঁ আজি আমাৰ এই বিশেষ সাক্ষাৎকাৰ। প্ৰিয় দৰ্শক, আজি মোৰ সৈতে উপস্থিত আছে অসমৰ এগৰাকী সুদক্ষ খেলুৱৈ শংকৰ দত্ত লহকৰ। তেওঁ বহুতো খেল খেলিছে, তেওঁৰ আছে বহুতো খেলৰ অভিজ্ঞতা, তেওঁৰ জীৱনৰ প্ৰতিটো মুহূৰ্তত জড়িত হৈ আছে খেল, কেৱল খেল। আহকচোন, তেওঁৰ সৈতে আমি কথা পাতোঁ। আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ, মই অলিম্পিয়া স্পৰ্টছক মোক এই সন্মানটো দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ। মই পোনপ্ৰথমে আপোনাৰ পৰা জানিম, আপুনি খেলত কিদৰে জড়িত হৈ পৰিল? সেইটো ক'ব গ'লে আমাৰ ঘৰখনে একচুৱেলি খেলৰ লগত জড়িত। মোৰ দেউতাও খেলুৱৈ আছিল আৰু সেইকাৰণে হয়তো সৰুৰ পৰাই মোৰ খেলৰ প্ৰতি এটা ধাউতি আছিল আৰু সেইকাৰণে সৰুতে প্ৰথমে ফুটবলেৰে আৰম্ভ কৰিছিলোঁ। কিন্তু ক্লাছ এইটৰ পৰা মোক ফুটবল খেলা বন্ধ কৰি দিলে, পঢ়া শুনা ক্ষতি হয় বুলি দেউতাই। তেতিয়া টেবুল টেনিছ আৰম্ভ কৰিলোঁ, তাৰপৰা টেবুল টেনিছৰ লগে লগে ক্ৰিকেট খেল খেলা আৰম্ভ কৰিলোঁ। সেই দুটা খেলে মই বেছিকৈ খেলিলোঁ। ক্ৰিকেটত তেতিয়াই মই ষ্টেট টীমত খেলিছিলোঁ। আপুনি কটন কলেজিয়েটত পঢ়ি থকাৰে পৰা আপুনি বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক খেলৰ লগত জড়িত, সেই সময়ৰ খেলৰ পৰিৱেশৰ সম্পৰ্কে আপোনাৰ অনুভৱ কিদৰে ব্যক্ত কৰিব? এইটো এটা বৰ ভাল প্ৰশ্ন। বিশেষকৈ আমাৰ দিনত এই স্কুলত খেলোঁতে আমাৰ তেতিয়া কোচ বা কোনো তেনেকুৱা নাছিল। তেতিয়া আমাৰ স্পৰ্টছৰ কাৰণে এজন স্পৰ্টছ টিচাৰ এজন আছিল, তেখেতেই আমাক চব খেলত লৈ গৈছিল, টীমটো লৈ গৈছিল, খেলাৰ ব্যৱস্থা কৰি দিছিল। আৰু সেই স্পৰ্টছ টিচাৰ সাধাৰণতে চব খেলৰ লগত অকণমান তেওঁ জ্ঞান থকা মানুহক দিছিল। তেনেকৈ আমাৰ খেল আৰম্ভ হৈছিল আৰু সেইকাৰণে আমি সৰুতে কেতিয়াও কোনো কোচিং পোৱা নাছিলোঁ। টেবুল টেনিছটো পোৱা নাই, ক্ৰিকেটতো পোৱা নাই। ইনফেক্ট 60 দশকত অসমত কোচিংটো আৰম্ভ হোৱাই নাছিল। 70ৰ পৰাই আমাৰ কোচিং আৰম্ভ হৈছে। এই তেতিয়া ফুটবলে হওক ক্ৰিকেটে হওক কোচিং আৰম্ভ হৈছে। গতিকে সেই দশক তেতিয়াৰ খেলৰ আৰু আজিৰ খেলৰ বহুত পাৰ্থক্য আছে। তেতিয়া খেলটো যোন খেলুৱৈ খেলিছিল খেলটো ভাল পাই কাৰণে খেলিছিল, খেল নেখেলাকৈ তেওঁলোকে থাকিব নোৱাৰিছিল, তেনেকুৱা কাৰণে খেলিছিল। দ্বিতীয়তে এটা আৰু এটা সমস্যা আছিল, তেতিয়া ঘৰৰ পৰা খেলত উদগনি নিছিল। এতিয়া মোৰে কথা কওঁ, মই যেতিয়া ক্লাছ ছিক্সত তেতিয়াই মোৰ দেউতাই ৰিটায়াৰ কৰিছিল। গতিকে দেউতাই সদায় ভাবিছিল যে খেলা ধূলা কৰিলে নষ্ট হৈ যাব, গতিকে পঢ়া শুনা কৰিব লাগে। ঠিক তেনেদৰে বাকী পৰিয়ালবিলাকৰো খেলত কেতিয়াও উৎসাহ নিছিল, খেলিব দিছিল অলপমান খেলিয়া এনেকৈ। সেই আমিও সেইধৰণেই খেলি গ'লোঁ আৰু সেইকাৰণে আমি কেতিয়াও মই যেতিয়া খেলিছোঁ মই কেতিয়াও ভবা নাই যে মই ইণ্ডিয়াৰ কাৰণে খেলিম বা কাৰোবাৰ কাৰণে খেলিম। মই খেলিছোঁ জাষ্ট খেলটো ভাল পাওঁ কাৰণে। তাৰপিছত স্কুল টীমত ছিট পাইছোঁ, গুৱাহাটী টীমত ছিট পাইছোঁ, ষ্টেট টীমত ছিট পাইছোঁ, তাতে আমাৰ শেষ। আৰু তাতকৈ আমি বেছিলৈ ভবা নাছিলোঁ, মই বুলি নহয় তেতিয়া কোনেও ভবা নাছিল। কাৰণ সেই সময়ত আমাৰ ইণ্টাৰনেশ্যনেল প্লেয়াৰ নাছিলে অসমত, এইটো কাৰণেই, কাৰণ চবেই সেই ষ্টেট খেলি নেশ্যনেল লেভেলত খেলিয়েই ভাবে যে মোৰ খেল হ'ল। আৰু তেতিয়া তেনেকৈ আমাৰ যিবিলাক বেলেগ বেলেগ খেলৰ এছ'চিয়েশ্যন আছিল তেওঁলোকৰো তেনেকৈ সিমান এই অল ইণ্ডিয়া এছ'চিয়েশ্যনৰ লগত তেনেকুৱা কোনো ইমান আজিৰ দিনত যেনেকৈ ৰিলেশ্যন আছে সেই ৰিলেশ্যনটো নাছিল। আৰু অসমকতো সদায় আগৰ পৰাই বহুতেই জানেই, সেইটো মই আজি কোৱাত আপত্তি নাই। অসমক সদায় আমাৰ অসমৰ যিকেইজন খেলুৱৈ ওলাইছিলোঁ, এম পি বৰুৱা, অবনী হাজৰিকা, অশ্বিনী ৰাজবংশী, সদায় ছাপ্ৰেছ কৰি ৰাখিছিল, নহ'লেওতো তেওঁলোকে এদিন ভাৰতৰ কাৰণে খেলিলেহেঁতেন ক্ৰিকেট। আপুনি ক্ৰিকেট, টেবুল টেনিছ উভয়তে ৰাজ্যিক দলত স্থান পাবলৈ সক্ষম হৈছিল। 60 চনৰ পৰা 72 চনলৈকে অসম দল কাৰণে ছিলেক্ট হৈছিলোঁ। তাৰ মাজত কিছু বছৰ খেল হোৱা নাছিল বা চাইনিজ এগ্ৰেশ্যন এনেকুৱা কাৰণে টুৰ্ণামেণ্ট হোৱা নাছিল, বাকী সময়খিনি খেলিছোঁ। আৰু ক্ৰিকেট মই খেলিছিলোঁ 65ৰ পৰা 68লৈকে, কিন্তু খেলিছোঁ মই 68ত, যিহেতু বাকী দুবছৰ মোৰ পৰীক্ষা আছে। মই এতিয়া ইঞ্জিনিয়াৰিঙৰ কলেজত পঢ়িছিলোঁ, সেইকাৰণে মই ক্ৰিকেটটো এবছৰ গুৱাহাটীত হওঁতে যিবাৰ গুৱাহাটীত হৈছে সেইবাৰে খেলিছিলোঁ 68ত ৰঞ্জী ট্ৰফি। আপুনি গুৱাহাটী টাউন ক্লাবৰ হৈ আপুনি বৰদলৈ ট্ৰফি ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল, আপুনি সেই সময়ৰ অভিজ্ঞতা কেনেকৈ ব্যক্ত কৰিব? মই অকল বৰদল ট্ৰফিয়ে নহয়, গুৱাহাটী লীগ, তাৰপিছত বাকী কিছুমান হেৰি টুৰ্ণামেণ্টো খেলিছিলোঁ। সেই সময়ৰ অভিজ্ঞতাটো আজিৰ দিনৰ মানুহে নুবুজিব। তেতিয়া মই যিকেইজন খেলুৱৈৰ লগত খেলিছিলোঁ তেনেকুৱা খেলুৱৈ অসমত কেতিয়াও ওলোৱা নাই। তেওঁলোক আছিল আমানুল্লাহ বেকত, হামিদ হাফত, ইন্দ্ৰজিৎ ৰামচুং চেণ্টাৰ ফৰৱাৰ্ড,
আৰু এজন আছিল জলিল বুলি আব্দুল জলিল চেন্দাপুৰত, সেইকেইজন অসমৰ স্বনামধন্য প্লেয়াৰ। সেইকেইজন প্লেয়াৰৰ লগত মোৰ খেলা সৌভাগ্য হৈছিল, কিন্তু মই যেতিয়া তেওঁলোকৰ লগত খেলিছিলোঁ তেওঁলোকৰ তেতিয়া খেলৰ জীৱনৰ শেষ পৰ্যায় আৰু। মই এতিয়া সৰু ইঞ্জিনিয়াৰিং কলেজত পঢ়োঁ, মোক কলেজৰ পৰা লৈ আনে, তেওঁলোকে মোক মানে খুব উৎসাহ দিছিল খেলিব, কিন্তু মই ইঞ্জিনিয়াৰিং পঢ়াৰ কাৰণে বেছি ক্ৰিকেট বেছিকৈ সময় দিব নোৱাৰোঁ, প্লাছ মই তেতিয়া ক্ৰিকেট আৰু টেবল টেনিছ বেছিকৈ ইনভল্ভ হৈ গৈছিলোঁ, সেইকেইটা খেলে বেছিকৈ খেলিছিলোঁ। সেইকাৰণে ফুটবলটো মোৰ তেনেকৈ টাউন ক্লাবত খেলাতে সেইখিনিতে শেষ হ'ল, তাতকৈ আগনাবাঢ়িল আৰু। এগৰাকী ফুটবলাৰ হিচাপে আপোনাৰ সফলতাৰ আঁৰৰ কাহিনীটো ক'ব নেকি? ফুটবল সেইটো ক'বলৈ বহুত দীঘল হ'ব, কাৰণ মোক সৰুতেই মই ক্লাছ ছেভেন এইটত পঢ়োঁতেই আমাৰ মই ৰিয়াবাৰীত মই আছিলোঁ, আমাৰ ওচৰৰ পৰা যিমান টুৰ্ণামেণ্ট হয় চবতে মোক হায়াৰ কৰি লৈ যায়, কাৰণ মোৰ এটাই সুবিধা আছিল মই খুব দৌৰিব পাৰিছিলোঁ, সেইকাৰণে চেণ্টাৰফৰ্ড হিচাপে মই গ'ল কৰা অকণমান বিখ্যাত আছিলোঁ, সেইকাৰণে মই খুব খেলিছিলোঁ তেতিয়া টীমবিলাকত। সেই তেনেকৈ সৰুতে খেলিলোঁ, তাৰপৰা মই খেল বাদেই দিলোঁ, আকৌ সেই ইঞ্জিনিয়াৰিং কলেজত সোমোৱাৰ পিছত টাউন ক্লাবৰ কাৰণে খেলিলোঁ। ফুটবলটো মোৰ খুব শ্বৰ্ট কেৰিয়াৰ, ফুটবলটো মোৰ তেনেকুৱা খুব এটা হেৰি নাই, কিন্তু মই ফুটবলৰ সেই সময়ৰ ফুটবলাৰ আজিৰ ফুটবল গোটেই খেলটো মই ভালকৈ চব মোৰ মনত আছে। তেতিয়া খেলুৱৈসকলৰ খুব খেলুৱৈসুলভ চ আছিল, ফিল্ডৰ ভিতৰত খেলি উঠি বাহিৰত অহাৰ লগে লগে ইটো সিটোৰ লগত হাঁহি মাতি কথা পাতি হেৰি কৰে, যিটো আজিকালি দেখা নাযায়। আজিকালি গুৱাহাটী লীগতে ক্লাববিলাকৰ প্লেয়াৰবিলাকৰ মাজত বহুত খকা খুন্দা লগা মই দেখিছোঁ নিজে, আৰু এইটো মই গুৱাহাটী স্পৰ্টছ এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্টক দুবাৰ তিনিবাৰ কৈছোঁ যে খেলটো সদায় এটা ফ্ৰেণ্ডলি এটমছফিয়াৰত খেলিব লাগে, ফিল্ডৰ ভিতৰত যি হ'ল বাহিৰত আহি যাতে সেইটো তাৰ কোনো প্ৰতিক্ৰিয়া নাথাকে। কিন্তু আমাৰ দিনত তেনেকুৱা আছিল, আমি মহাৰণাৰ তেতিয়া গুৱাহাটী টাউন ক্লাবক খুব ঘোৰ শত্ৰু বুলি কওঁ, কিন্তু এই মহাৰণাৰ প্লেয়াৰবিলাকৰ লগত খেলি উঠি একেলগে বহি আমি চাহ খাওঁ বা ফিল্ডৰ পৰা ওলাই আহোঁ, সেইটোৱে কথা, সেইটোৱে ডিফাৰেঞ্চ মই দেখিছোঁ তেতিয়া আৰু এতিয়া। আৰু ক্ৰিকেটতো ডিফাৰেঞ্চ বহুত দেখিছোঁ, ক্ৰিকেটত আমাৰ দিনত আমি নিজে মেট কৰি আনি ফিল্ডত মেট মাৰোঁ, বাউণ্ডাৰীত দাগ দিওঁ, তেনেকৈ খেলিছিলোঁ, নেট প্ৰেছৰ নেট। আজিকালিতো চব সুবিধা পায় খেলুৱৈসকলে, পিছে আজিকালি আমাৰ দিনত বহুত পাৰ্থক্য আছে, কিন্তু সেই হিচাপে খেলৰ উন্নতিটো হোৱা নেদেখোঁ। তেতিয়াৰ দিনতে আমাৰ এম পি বৰুৱা, অৱনী হাজৰিকা এনেকুৱা কিছুমান প্লেয়াৰ ইষ্ট জ'নত খেলিছিল, তেওঁলোকে আমি খেলালৈকে মই 68লৈকে তেতিয়া ৰঞ্জী ট্ৰফিৰ আগতে কোনো কেম্প নহৈছিল, গোটেই প্লেয়াৰবিলাক বেলেগ বেলেগ ঠাইৰ পৰা মাতি আনি এখন এনেই খেল খেলায় ছিলেকশ্যন মেচ, সেইখন খেলি সাতদিন প্ৰেক্টিছ কৰি আমি ৰঞ্জী ট্ৰফি খেলোঁ, সেইটো ভাবিবই নোৱাৰি। আজিৰ দিনত গোটেই বছৰটোৱে ক্ৰিকেট খেলে, তাৰোপৰি আমাৰ দিনত এই এজ গ্ৰুপৰ খেল নাছিল, আমি স্কুল টুৰ্ণামেণ্ট খেলিছিলোঁ, ইণ্টাৰ কলেজ খেলিছিলোঁ, ইণ্টাৰ ডিষ্ট্ৰিক্ট, তাৰপৰা ৰঞ্জী ট্ৰফি, এতিয়া আণ্ডাৰ 14, আণ্ডাৰ 16, আণ্ডাৰ 19, আণ্ডাৰ 23 ইমান খেল আছে। সেই হিচাপে মই ভাবোঁ আমাৰ খেলুৱৈ কিহৰ কাৰণে যে আজিলৈকে ভাৰতীয় দলত সোমাব পৰা নাই, সেইটো আমাৰ কাৰণে অবুজ হৈ আছে। অকল মই বুলিয়ে নহয়, আমাৰ লগত যিমান খেলুৱৈ আছে আগৰ ক্ৰিকেটাৰ, আমি সদায় এইটোৱে কথা পাতোঁ যে ইমানখিনি সুবিধা পোৱাৰ পিছত তেওঁলোকে কিয় পাৰফৰ্ম কৰিব পৰা নাই, কাৰণ সেই হিচাপে চাব গ'লে ভাৰতৰ বহুত ভিতৰুৱা ঠাইৰ পৰা খেলুৱৈ ওলাইছে, আৰু অসমত এনেই স্বাস্থ্য পাতিৰ ফালে চাব গ'লে অসমৰ খেলুৱৈসকলৰ স্বাস্থ্য পাতি সদায় ভাল, আমাৰ নিজৰ এতিয়াও সদায় ভাল, কিন্তু এই যে আপোনাৰ কি কাৰণত আজিলৈকে ভাৰতীয় দলত সোমাব পৰা নাই, সেইফালৰ পৰা চাব গ'লে ফুটবলত ইণ্ডিয়া টীমত আমাৰ ভাৰতৰ অসমৰ প্লেয়াৰ খেলুৱৈ খেলিছে, বাকী বেডমিণ্টনতো সোমাইছে, টেনিছতো টু চাম এক্সটেণ্ট সোমাইছে, টেবুল টেনিছতো সোমাইছে, কিন্তু ক্ৰিকেটত আজিলৈকে সোমোৱা নাই। অৱশ্যে এতিয়া আজি যোৱা 4 বছৰমানৰ পৰা আছাম ক্ৰিকেট এছ'চিয়েশ্যনে যিটো ধৰণে লাগিছে ইয়াৰ কিবা এটা ফল আমি পাম, কাৰণ এতিয়া খেলুৱৈসকলে ক'ব নোৱাৰে যে আমাৰ খেলা ঠাই নাই, কাৰণ অসমৰ বিভিন্ন ঠাইত ভাল উইকেট বনাই দিছে, ভাল প্লে'গ্ৰাউণ্ড বনাই দিছে, গতিকে এতিয়া গোটেইখিনি নিৰ্ভৰ কৰিছে খেলুৱৈখিনি নিজৰ ওপৰত। আপুনি জালুকবাৰী ইঞ্জিনিয়াৰিং ছাত্ৰ অৱস্থাত বহুতো প্ৰান্তৰ খেলত অংশগ্ৰহণ কৰাৰ অভিজ্ঞতা আহৰণ কৰিছে, সেই অভিজ্ঞতাৰ বিষয়ে অলপ ক'ব নেকি? জালুকবাৰীত থাকোঁতে মই সেই ইণ্টাৰষ্টেট টেবল টেনিছ খেলিবৰ কাৰণে বেলেগ বেলেগ ঠাইত গৈছিলোঁ, এই পাঞ্জাৱৰ জলন্ধৰত গৈছিলোঁ, তাৰ আগতে বম্বেত, সেইটো ইঞ্জিনিয়াৰিঙত সোমোৱাৰ আগতে বম্বেত খেলিব গৈছিলোঁ, পিছত কেলকাতা, হায়দৰাবাদ আৰু ক'ত গৈছিলোঁ, এইকেইটা জেগাতে গৈছিলোঁ, কাৰণ আমাৰ সেইখিনি সময়ত মই যে ক'লোঁ 60
খেল নহ'ল কিবা এটা কাৰণে, 62-3 নহ'ল চাইনিজ এগ্ৰেশ্যনৰ কাৰণে, 64-5 জলন্ধৰত খেলিছোঁ, 66 তামিল 66 মই খেলিব নোৱাৰিলোঁ। সেইবাৰ মই একে সময়তে ইণ্টাৰভাৰ্চিটি ক্ৰিকেট টীমৰ কেপ্টেইন ছিলেক্ট কৰিলে, গতিকে মই টেবুল টেনিছ টীমৰ লগত নগৈ ক্ৰিকেট টীমৰ কেপ্টেইন হিচাপে কটকত খেলিব গ'লোঁ। সেই বছৰ মই তেনেকৈ খেলা নাই হোৱা। তাৰ নেক্সট বছৰ 67 গুৱাহাটীত খেলিছোঁ। সেইবাৰ 67 গুৱাহাটীত টেবুল টেনিছ খেলাৰ কাৰণে, নেশ্যনেল খেলাৰ কাৰণে মই আকৌ ৰঞ্জিত ভাই খেলিব নোৱাৰিলোঁ। সেই তেনেকুৱাই ইটোৰ কাৰণে সিটো তেনেকৈ খেলি গৈছোঁ আৰু। তাৰপৰা 68 মই টেবুল টেনিছ নেখেলি গুৱাহাটীত ৰঞ্জিত ভাই হোৱাৰ কাৰণে ৰঞ্জিত ভাই খেলিলোঁ। তাৰপিছত 69-70-71 এইবিলাকত টেবুল টেনিছ খেলিছোঁ মই বাহিৰত, কলিকতা, হায়দৰাবাদ, এই তেনেকুৱা জেগাত, আহমেদাবাদ। আপুনি এথলেটিক্সত কেতিয়া জড়িত হৈ পৰিল? এথলেটিক্সত একচুৱেলি মই সৰুৰ পৰা তেনেকৈ এথলেটিক্সত ইমান নাছিল, কিন্তু ইঞ্জিনিয়াৰিং কলেজত সোমোৱাৰ পিছত আমাৰ যেতিয়া কলেজ ডে হয় প্ৰথম বছৰৰ পৰাই মই চবতে জইন কৰোঁ, 100 মিটাৰ্ছ 200 মিটাৰ্ছ, হাই জাম্প, লং জাম্প, চবতে প্ৰাইজ পাই বেটছমেন হ'লোঁ। তেতিয়া ইণ্টাৰ কলেজ আমাৰ কলেজ টীম ৰিপ্ৰেজেণ্ট কৰিলোঁ। কৰি লৈ মই সেই ইণ্টাৰ কলেজত 65 মই 100 মিটাৰ্ছত ৰেকৰ্ড কৰি যি গ'ল্ড মেডেল পাওঁ, তাৰোপৰি মই লং জাম্প আৰু হাই জাম্পতো পাইছিলোঁ। এটা কথাই মই উল্লেখ কৰি ভাল পাম, তেতিয়া ইণ্টাৰ কলেজ মানে অল আসাম, আজিকালি যিখন এথলেটিক্স তেনেকুৱা হয়, কাৰণ তেতিয়া মণিপুৰ, মেঘালয়া এই গোটেইবিলাকৰ কলেজবিলাক আহে। স্পেচিয়েলি মণিপুৰৰ যিখিনি এথলেট আহে তেওঁলোক খুব ৱেল প্ৰিপেয়াৰ্ড হয়, লগত কোচ টোচ লৈ আহে, যিটো আমি ভাবিবই নোৱাৰোঁ। তো মই সেই তেনেকুৱা মণিপুৰ 100 মিটাৰ্ছৰ তেনেকুৱা মণিপুৰ এথলেটজনক হৰুৱাইছিলোঁ আৰু হাই জাম্পতো হৰুৱাইছিলোঁ। সেইটো মোৰ নিজৰ ফালৰ পৰা এটা, মই সেইকাৰণে মই এটা মানে মোৰ এটা মনত ভাল লাগে যে আমি আৰু আমি গোটেই বছৰ একো প্ৰেক্টিছে নকৰোঁ, মই ক্ৰিকেট খেলোঁ, ফুটবল খেলোঁ, 100 মিটাৰ্ছ দৌৰা প্ৰেক্টিছে নকৰোঁ, কিন্তু সেই টুৰ্ণামেণ্ট ইণ্টাৰ কলেজ টুৰ্ণামেণ্টৰ কেইদিনে যি কৰোঁ, কিন্তু তেওঁলোকে গোটেই প্ৰিপেয়াৰ হৈ আহে, সেইটোৱে আৰু। আপুনি ক্ৰিকেট, এথলেটিক্স, ফুটবল, বেডমিণ্টন, টেবুল টেনিছ বহু খেল খেলিলে, তাৰ ভিতৰত আপোনাৰ প্ৰিয় খেলবিধ কোন? একচুৱেলিতো সেইখিনিতে দুখৰ বিষয়, মই সৰুৰ পৰা টেবুল টেনিছ খেলাৰ কাৰণে মোক চবে টেবুল টেনিছ প্লেয়াৰ বুলি সেইটোতে জোৰ দিলে, আনকি ক্ৰিকেট খেলিব বন্ধ কৰি টেবুল টেনিছ খেলে। কিন্তু পিছত মই পিছৰ ষ্টেজত দেখিলোঁ যে ক্ৰিকেট খেলটো বেছি ভাল খেল আছিল, কিন্তু মই সেই ইঞ্জিনিয়াৰিঙত সোমাই ক্ৰিকেট খেলিব নোৱাৰিলোঁ, কাৰণ তেতিয়া অসম টীমটো বাহিৰলৈ যায়, বিহাৰ, বেংগল, উৰিষ্যাত খেলিব লাগে, এমাহ আমাৰ ইঞ্জিনিয়াৰিং কলেজত আমি ক্লাছ ক্ষতি কৰিব নোৱাৰোঁ, সেইকাৰণে ক্ৰিকেটটো মই নোৱাৰিলোঁ। কিন্তু টেবুল টেনিছটো সদায় 7 বা 8 দিনৰ কাৰণে নেশ্যনেল টেবুল টেনিছ হয়, সেই 7 দিন কলেজৰ পৰা মোক পাৰ্মিশ্যন দিয়ে আৰু মোৰ খুব ক্ষতিও নহয় পঢ়া শুনাত, সেইটোৱে দুখ এটা থাকিল। ক্ৰিকেটটো বেছি ভাল পাইছিলোঁ হয়তো, আৰু টেবুল টেনিছটো ভাল পাম কাৰণ সৰুৰ পৰা টেবুল টেনিছ খেলিছিলোঁ, আৰু টেবুল টেনিছৰ থ্ৰুৱেদি মই ভাৰতৰ আটাইবোৰ বিখ্যাত খেলুৱৈৰ লগত মোৰ চিনাকি হৈছিল, যিসকলৰ লগত পিছত মোৰ বন্ধুত্ব হৈছিল, সেইবিলাক খুব একোটা ভাল এক্সপিৰিয়েঞ্চ, মানে সেইবিলাক লেভেলৰ মানুহ যে কিমান ওপৰত চিন্তা কৰে সেইটো, মানে তেতিয়া সেই প্লেয়াৰবিলাক লগ পাইহে গম পাইছিলোঁ, তেওঁলোকৰ মনত কোনো অহংকাৰ ভাৱ নাই, একো নাই, আমি অসমৰ প্লেয়াৰ বুলি কেতিয়াও মানে হেৰি চকুৰে নাচায়, একেলগে মানে লগত লৈ ঘূৰি ফুৰে, সেইবিলাক কিছুমান ভাল কথাই শিকিলোঁ তেওঁলোকৰ লগত থাকি, সেইটোৱে কথা। তেওঁলোক কোন কোন আছিল, নাম জনাব নেকি? তেওঁলোক ইণ্ডিয়া চেম্পিয়ন মিৰিকা সিং আছিল, মিৰিকা সিং মালী, জগন্নাথ, তাৰপৰা বোম্বেৰ সুভাষ কুলকাৰ্ণী, আৰু এজনৰ নামটো পাহৰিলোঁ, তাৰপৰা দিল্লীৰ আছিল SBS মণি, তেনেকুৱা বহুত আছিল তেতিয়া খেলুৱৈ, আৰু নেশ্যনেল চেম্পিয়ন আছিল জগন্নাথ আৰু মিৰিকা সিং মালী, আৰু হেৰি কৰ্ণাটকৰ এজন আছিল সই কুমাৰ বুলি, সেইকল। আপুনি যিহেতু ইমানখিনি খেলত অংশগ্ৰহণ কৰিলে বা আপুনি বহুতো খেলৰ অভিজ্ঞতা হৰণ কৰিলে, গতিকে আপোনাৰ কোনোবা ছাত্ৰ বা ছাত্ৰী আছে নেকি? নাই, সেইটো মোৰ সুবিধা নহ'ল, কাৰণ মই ইঞ্জিনিয়াৰিং পঢ়িছিলোঁতো, ইঞ্জিনিয়াৰিং পঢ়ি চাকৰিত হোৱাৰ লগে লগে মোৰ খেলা ধূলাৰ লগত মানে সম্বন্ধ নোহোৱাৰ নিচিনা হ'ল, কাৰণ তেতিয়া আমি ছাইটত যাব লাগে, আজিকালিৰ নিচিনা নাছিল আমাৰ দিনত, আমি বেছিভাগ সময় মই ইৰিগেশ্যন ডিপাৰ্টমেণ্ট আছে, বেছিভাগ সময় আমি পথাৰত কিবা কিবি প্ৰজেক্ট থাকে, তাৰ মাজতে ঠাণ্ডা দিনত কেইদিনমান ক্ৰিকেট খেলোঁ আৰু টেবুল টেনিছো তেনেকৈ সেই ইভিনিং, মই এনেকুৱা মোৰ অভিজ্ঞতা আছে, ৰাতিপুৱা মই গৈ 5 বজাত 6টাত গৈ 6টাৰ পৰা 8টালৈ টেবুল টেনিছ নেশ্যনেল টীমৰ কাৰণে প্ৰেক্টিচ কৰোঁ চুনমাৰ্চন হলত, তাৰপৰা মোৰ জীপখন তাৰপৰা জীপত 8:30 বাহিৰে বাহিৰে মই ছাইটলৈ যাওঁ কাম চাব, আকৌ আবেলি আহি নেহৰু ষ্টেডিয়ামত টেবুল টেনিছ প্ৰেক্টিচ কৰোঁ, তেনেকৈ মোৰ খেলটো চলি আছিল। গতিকে মই সেই চাকৰি কৰাৰ সময়তো মই বহুদিন খেলিলোঁ, মোৰ যিটো অভিজ্ঞতা বা সেইটো মই
পিছৰ সেই সময় নাপালোঁ কেতিয়াও, কিন্তু মোৰ লগৰ দুজন খেলুৱৈ তেতিয়া খুব বিখ্যাত খেলুৱৈ বিজয় হাজৰিকা তাৰপিছত অমল চৌধুৰী, তেওঁলোকৰ এইটো অসুবিধা নাছিল, তেওঁলোকে খালি অফিচ ৱৰ্কাৰ্ছ মানে অফিচ টাইমতে কাম কৰে, তেওঁলোকে পিছে বহুত সৰু সৰু ল'ৰা ছোৱালী শিকাইছিল। মোৰ পিছে এটা মোৰ মনত আজিও মানে গৌৰৱবোধ কৰোঁ, অসমৰ ইণ্ডিয়াৰ দুজন ভাল প্লেয়াৰ মই উলিয়াইছিলোঁ, এক হ'ল মনালিছা বৰুৱা আৰু এজন হ'ল অৰুণজ্যোতি বৰুৱা। এই দুজন প্লেয়াৰক আমি খুব সৰুতে মই টাউন ক্লাবত, মই তাত টাউন ক্লাবৰ ছেক্ৰেটেৰী আছিলোঁ টেবুল টেনিছৰ, তেওঁলোকক টাউন ক্লাব টীমত খেলিব আনিছিলোঁ। তাৰপৰাই তেওঁলোকে আৰু কেতিয়াও উভতি চোৱা নাই, সদায় আগবাঢ়ি গ'ল, কাৰণ তেওঁলোকৰ টেলেণ্টটো আছিল। সেইটো এটা মোৰ মানে নিজে মই মোৰ মনত এটা হেৰি আছে, ভাল এটা মানে এক্সপিৰিয়েঞ্চ যে দুজন খেলুৱৈ ইণ্ডিয়া টীমত খেলিছে যাক আৰম্ভণিতে মই পাইছিলোঁ। খেলৰ অভিজ্ঞতাৰ ভিতৰত আপোনাৰ যদি আমি আপোনাৰ পৰা জানিব পাৰোঁ আপোনাৰ বেষ্ট কোন আছিলে, আপোনাৰ আপুনি আটাইতকৈ আপোনাৰ প্ৰিয় কোন আছিলে বা আপুনি কাক লক্ষ্য কৰিছিলে, আপোনাৰ অনুপ্ৰেৰণা বা আপোনাৰ আইডল হিচাপে কোন আছিল? ক্ৰিকেটতটো ডেফিনেটলি তেতিয়া আমাৰ দিনত পলি উমৃগৰ, বিজয় মাঞ্জৰেকাৰ এওঁলোক আছিল, আৰু টেবুল টেনিছ গৌতম দেৱান, তেওঁ তেতিয়াই সাতবাৰ ইণ্ডিয়া চেম্পিয়ন হৈছিল। আৰু আমি যেতিয়া নেশ্যনেল গৈছোঁ সেইবিলাক প্লেয়াৰক আমি চাওঁ, তেতিয়াতো টিভিও নাছিল, একো নাছিল, আৰু এই পলি উমৃগৰ বা সঞ্জয় এই মাঞ্জৰেকাৰ, বিজয় মাঞ্জৰেকাৰ এওঁলোকক আমি সদায় ৰেডিঅ' কমেণ্টাৰীতে শুনিছিলোঁ, দেখা কেতিয়াও নাছিলোঁ, কিন্তু সেইকেইজনৰ ওপৰতে এনেই মনত এটা আহি যায়। আৰু সেইকাৰণে মই পিছত ক্ৰিকেট লাইফত খালি পলি উমৃগৰক মই দেখিছিলোঁ বোম্বেত নেশ্যনেল খেলিব যাওঁতে ৰঞ্জী ট্ৰফী খেলা, সেই মোৰ মনত যিটো এটা ইমপ্ৰিণ্ট বহি গ'ল, সেই তাৰপৰাহে মই তেওঁৰ নিচিনা বল কৰা আৰম্ভ কৰিলোঁ, ওচৰৰ পৰা দৌৰি জোৰে বল কৰা, সেইটো পিছত খুব এফেক্টিভ হৈছিল। এনেই ফাষ্ট বলিংটো সাধাৰণ লোকে দূৰৰ পৰা দৌৰে, কিন্তু মই পলি উমৃগৰক দেখিছিলোঁ যে তেওঁ ছয় সাত ষ্টেপ দৌৰিয়ে জোৰে বল কৰে, সেইটো বস্তু মই তেওঁৰ পৰা শিকিছিলোঁ। সেইটো তেতিয়াতো কোচ নাছিল, তেওঁক দেখি মই বোম্বেত ইয়াত সেই বলিংটো কৰিছিলোঁ, আৰু অসমৰ কাৰণে মই বলিং আৰম্ভ খেলিছিলোঁ, সেইটো বলিং মোক খুব কাম দিছিল। এগৰাকী খেলুৱৈ কেনেকুৱা হোৱা উচিত, তেওঁৰ লক্ষণসমূহ কেনেকুৱা হ'ব লাগে? প্ৰথম কথা, তেওঁতো স্বাস্থ্য ভাল হ'ব লাগিব। দ্বিতীয় কথা, তেওঁ খেলটো ভিতৰৰ পৰা ভাল পাব, নিজৰ পৰা ভাল পাব লাগিব, কাৰণ বহুত ক্ষেত্ৰত দেখা যায় মাক দেউতাকে এনেই কিবা এটা খেলত লগাই দিয়ে, কিন্তু হয়তো তেওঁ সেইটোৰ প্ৰতি ইণ্টাৰেষ্ট নাই, সেইকাৰণে তেওঁ কেতিয়াও ভালকৈ নেখেলে, সেইটো এটা কথা। তাৰোপৰি পঢ়া শুনাটো তেওঁ সমানে চলাই যাব লাগে মোৰ মতে, কাৰণ পঢ়া শুনা কৰা মানে তেওঁৰ ব্ৰেইনৰ কালচাৰ হয়, আৰু চব খেলতে সেইটো সেই বস্তু লাগেই। টেবুল টেনিছটো মই বলটো কোনটো চুকত মাৰিম, ক্ৰিকেটতো মই বলিং কৰোঁতে কেনেকৈ কৰিম, বা ফুটবলতো মই বলটো কোনফালেদি সোমোৱাই নিম, সেইটো ব্ৰেইনেহে ক'ব, সেইটো কোনো শিকাই দিব নোৱাৰে, নিজৰ পৰা আহিব। সেইকাৰণে পঢ়া শুনা ভাল হোৱা মানে ব্ৰেইনৰ ডেভেলপমেণ্ট, সেই ইণ্টেলিজেঞ্চটো আহি যায় আৰু পটকৈ ডিচিশ্যন ল'ব পাৰে। আপোনাৰ খেলৰ ক্ষেত্ৰত আপোনাৰ ঘৰৰ সেই পৰিৱেশটোৰ বিষয়ে ক'ব নেকি, আমাৰ আপোনাৰ ঘৰৰ কোনোবা এনেকুৱা খেলুৱৈ আছিল নেকি? অঁ, মোৰতো দেউতাই ভাল খেলুৱৈ, মোৰ দেউতাই একচুৱেলি 1924ত তেতিয়া গুৱাহাটীত তিনিটা ফুটবল টীম আছিল, পুলিচ টীম, গুৱাহাটী টাউন ক্লাব আৰু কটন কলেজ। দেউতাই কটন কলেজৰ কেপ্টেইন আছিল, আৰু পুলিচ টীমৰ লগত কটন কলেজক জিকোৱাৰ কাৰণে যিবিলাক ব্ৰিটিছ পুলিচ অফিচাৰে খেল চাই আছিল, লগে লগে দেউতাক চাকৰি দিলে পুলিচত, কিন্তু তেতিয়া তেওঁ বিএছচি পাছ কৰা নাই, গতিকে সেইটো মোৰ তাতকৈ ডাঙৰ আইডল হ'বই নোৱাৰে। আৰু তাৰপিছত মোৰ ডাঙৰ দাদাও খুব ভাল এথলেট আছিল, তেওঁ শিৱপুৰ ইঞ্জিনিয়াৰিং কলেজত পঢ়িছিল, তেতিয়াতো অসমত নাই, তাত তেওঁ বেষ্ট এথলেট আছিল। তাৰপিছত দাদাজনে ফুটবল খেলিছিল, আমাৰ আমি ছজন ককাই ভাই গোটেইকেইজনে খেলা ধূলা কৰা, আৰু মোৰ ওপৰৰজন বিমল লহকৰ, তেওঁ আসামৰ কাৰণে টেবুল টেনিছ খেলিছে, গতিকে খেলা এটমস্ফিয়াৰটো আমাৰ ঘৰত আছিল। কিন্তু দেউতাই খুব ষ্ট্ৰিক্টলি চাইছিল যে পঢ়া শুনা বাদ দি যাতে খেলিব নোৱাৰে, খেলা নেখেলে, সেইটো দেউতাৰ মানে সেইটোৰ ওপৰত সদায় চকু দিছিল। আপোনাৰ খেলৰ সেই সময়ত কোনোবা মহিলা খেলুৱৈ আছিল নেকি? তেতিয়া টেবুল টেনিছত আছিল মহিলা খেলুৱৈ, কিন্তু ষ্টেণ্ডাৰ্ড ইমান ভাল নাছিল, এনেই খেলিছিল আৰু। প্ৰথম ব্ৰেক থ্ৰটো আহে 81 মানৰ পৰা, এই নন্দিনী বৰুৱা প্ৰথম ভাল খেলে, নন্দিনী বৰুৱা, মীনা বৰা, তাৰপিছত মনালিছা, সিহঁত একদম সৰু, বহুত দেৰি, আমাৰ দিনত আছিল, খেলাত ঠিকেই খেলিছিল, মানে অসমৰ কাৰণে গৈ খেলে, কিন্তু ইণ্ডিয়া টীমত সোমাম বা তেনেকুৱা ধৰণৰ সেই লেভেলৰ প্লেয়াৰ তেতিয়া ওলোৱা নাছিল, কিন্তু আছিল, প্লেয়াৰ আছিল, তেতিয়া খুব আবুৰটো আছিল
ঘৰৰ পৰা ছোৱালীজনীক খেলিব যাব দিয়াটোত খুব হেৰি আছিল, বাহিৰত খেলিব যাব নিদিয়ে আৰু, গুৱাহাটীতে খেলি থকা যিমান খেলা, তেনেকুৱা কথা আছিল। আমি যিমান দূৰ জানো আপোনাৰ পুত্ৰ এগৰাকী সুদক্ষ খেলুৱৈ, কি ক'ব? অঁ, সি তেওঁ টেনিছ খেলে, তেওঁ এনেই ইণ্ডিয়া ৰেংক আছিল জুনিয়ৰত আণ্ডাৰ 14 আৰু আণ্ডাৰ 16, তাৰপিছতো আমাৰ অসমত যিটো হয় আৰু মেট্ৰিক দিয়া হায়াৰ ছেকেণ্ডেৰী দিয়াৰ পিছত আৰু খেলাৰ প্ৰতি কমি যায়, সেই তেনেকুৱা তেওঁ পিছত গৈ খেলটো কমি আহিল, বাহিৰত খেলিব যাব নোৱাৰিল, কাৰণ অল ইণ্ডিয়া ৰেংকিং পাবৰ কাৰণে অন্ততঃ দুমাহমান বাহিৰত খেলিব লাগে, কেইবাটাও চাৰ্কিট খেলিব লাগে, সেইটো তেওঁ পিছত নোৱাৰা হ'ল, সেইকাৰণে পিছত আৰু তেওঁ এনেই বিকম পাছ কৰি গুৱাহাটীতে থাকিল, তাৰপৰা এতিয়া তেওঁ টেনিছ কোচ, এতিয়া তেওঁ অসমৰ এজন নাম মানে এক নম্বৰ টেনিছ কোচ বুলিয়ে ক'ব পাৰি, কাৰণ তেওঁৰ তলত শিকি বহুতে, তেওঁ ডিগবৈটো প্লেয়াৰ উলিয়াইছে, তিনিচুকীয়াটো প্লেয়াৰ ওলাইছে, দুলীয়াজানটো প্লেয়াৰ উলিয়াইছে, আৰু গুৱাহাটীটো এতিয়া যিবিলাক আপ এণ্ড কামিং প্লেয়াৰ বেছিভাগে তেওঁৰ তলত কোচ লোৱা, এতিয়া তেওঁ কোচিং কৰি আছে। আপোনাৰ খেলৰ জীৱনৰ তিতা মিঠা কিবা অনুভৱ আছে নেকি? নাই, তিতা মিঠা নাই, কাৰণ কথা হ'ল খালি এটাই তিতা আছে, অৱশ্যে সেইটো নকওঁ, সেইটো ক'ব নোৱাৰি, ছিলেকশ্যন লৈ কথা ক্ৰিকেটৰ, সেইটো আৰু কৰিলে বেয়া দেখি, কিন্তু আদাৰৱাইজ আই এনজয়ড লাইফ, মানে স্পৰ্টছৰ থ্ৰুৱেদি, কাৰণ মই ৰিটায়াৰ কৰালৈকেতো আনকি মই 85-86 যেতিয়ালৈকে মই যোৰহাট থকালৈকে, মই নগাঁৱত থকালৈকেতো মই ডিষ্ট্ৰিক্ট টীমে খেলিছোঁ ক্ৰিকেট, গতিকে খেলটো মই পূৰা এনজয় কৰিছোঁ, আৰু শেষৰ ফালে মই দুটা নতুন খেল শিকিলোঁ, টেনিছ আৰু গল্ফ, এতিয়া মই টেনিছ খেলোঁ আৰু গল্ফ খেলোঁ, কাৰণ টেবুল টেনিছটো এটা বছৰৰ পিছত খেলিব কাৰণ অসুবিধা হয়, আৰু ক্ৰিকেট খুব কেতিয়াবা ফ্ৰেণ্ডলি মেচ খেলোঁ, কিন্তু গল্ফ আৰু টেনিছ এতিয়া মই কম্পিটিটিভ খেলোঁ, 65 টেনিছত প্ৰাইজ পাই থাকোঁ। আপুনি যিহেতু এতিয়ালৈকে খেল খেলিয়ে আছে, গতিকে আপোনাৰ খেলৰ ক্ষেত্ৰখনত এতিয়ালৈকে কিমান বছৰ অতিক্ৰম কৰিলে? মই প্ৰথম স্কুল টীমত খেলিছোঁ 58, এতিয়া ফটো এখন আছেই ক'ৰবাত, 58 স্কুল টীমৰ টুৰ্ণামেণ্টত চেম্পিয়ন হৈছিলোঁ ক্ৰিকেট আৰু টেবুল টেনিছত, সেই 58 মই খেলিয়ে আছোঁ আৰু। নৱপ্ৰজন্মক উদ্দেশ্যে কিবা বাৰ্তা প্ৰেৰণ কৰিব নেকি? খেলিব লাগে, খুব খেলিব লাগে, খেলিলে মন প্ৰাণ ভালে থাকে। পিছে এটা কথা, মই এইটোতে বহুত দুখ লাগে, আজিকালি গুৱাহাটীৰ ল'ৰাক এইটো কথা ক'ব মই নোৱাৰা হ'লোঁ, গুৱাহাটীত তেওঁলোকে খেলিব ক'ত? এতিয়া মই য'ত আমি যিটো যাত বহি আছোঁ, আমাৰ ঘৰৰ এই কাষতে আমাৰ এখন ফিল্ড আছিল, সৰুৰ পৰা স্কুলৰ পৰা আহি ঘৰত কিবা এটা খাই সেই ফিল্ডত নামি যাওঁ, আজিকালি গুৱাহাটীত খেলিব জেগা নাই, খেলা মানে কি, বাপেক মাকে আকৌ ক'ৰবাত 6 মাইল দূৰ 5 মাইল দূৰ ষ্টেডিয়ামত নিব লাগিব, সেই দুখে ভাগৰে আকৌ সেইটো, গতিকে সেইফালৰ পৰা গুৱাহাটীত ডাঙৰ প্ৰব্লেম হৈছে, গতিকে এতিয়া মানে কিন্তু বাকী ঠাইবিলাকত মই কিন্তু কওঁ, অইন যিমান ঠাই আছে অসমৰ এইটো প্ৰব্লেম নাই, মুকলি ঠাই বহুত আছে, গতিকে খেলিব লাগে, আৰু খেলিলে যে ক্ৰিকেট বা ফুটবল খেলোঁ সেইটো নহয়, যাৰ যিটো কেপাচিটি, কোনোবা হয়তো ভাল দৌৰে, তেওঁ যদি বুজি পাইছে মই ভাল দৌৰোঁ, তেওঁ দৌৰতে জোৰ দিব লাগে, কোনোবা হয়তো ভলীবলো ভাল খেলিব পাৰে, সেই তেনেকুৱা আৰু, কিন্তু এতিয়া আমাৰ কিছুমান হৈছে কি, প্ৰফেচনেলিজম আহিছে অকল ক্ৰিকেটত, গতিকে বাপেক মাকেও বিচাৰে খেলক, কাৰণ ক্ৰিকেটত খেলিলে পইচা পাব, মানে চাকৰি এটা হেৰি, সেইটো ভাল কথা, মই সেইটো বেয়া পোৱা নাই, সেইটো ভালেই কথা, কিন্তু চব ঠাইত সেই সুবিধাটো নাইতো, গতিকে সেই ল'ৰাটোৰ যিটো তেওঁ নিজৰ টেলেণ্ট থাকে, টেলেণ্টটো নষ্ট হৈ যায়, হয়তো তেওঁ খুব ভাল ৰাণাৰ হ'লহেঁতেন, কিন্তু এতিয়া আমাৰ স্পৰ্টছত আজি এই হিমা দাসৰ পৰা আমাৰ অসমীয়া মানুহ চকু মেল খাইছে, চবৰে এতিয়া আগতে ভোগেশ্বৰ বৰাই তেতিয়া দিনতে ওলাইছিল, কিন্তু তেওঁ ইয়াৰ পৰা ওলোৱা নাই, তেওঁ আৰ্মিত আছিল কাৰণ তেওঁ সুবিধা পাইছিল আৰ্মিত, গতিকে এতিয়া লাহে লাহে ওলাব ধৰিছে, সেইকাৰণে মই কৈছোঁ যে অকল খেল বুলি ক'লে যে অকল ক্ৰিকেট আৰু ফুটবল টেনিছ টেবুল টেনিছ নহয়, এইবিলাকো খেল, ইণ্ডিয়া টীমৰ কাৰণে এথলেটিক্সত নহয়, আৰু অসমৰ ল'ৰাৰ স্বাস্থ্য যিটো নহয়, মইতো গোটেই ভাৰত খেলি ফুৰিছোঁ, বেলেগ বেলেগ গোটেই ষ্টেটৰ প্লেয়াৰ দেখিছোঁ, চব জেগাতে দেখিছোঁ, আমাৰ অসমৰ ল'ৰাৰ কিন্তু স্বাস্থ্যত খুব কমেই হেৰি, হয়তো পাঞ্জাবৰ পাৰিব, মহাৰাষ্ট্ৰ পাৰিব, বাকীবিলাকৰ কিন্তু আমাৰ অসমৰ ল'ৰাৰ লগত, সেইকাৰণে মই কওঁ চব খেল খেলিব লাগে, এথলেটিক্সো খেলিব লাগে, আৰু চুইমিঙতো আমাৰ অসমৰ একচুৱেলি বহুত ওলাব লাগিছিল, এতিয়া ওলাইছে কেনেকৈ, ছোৱালীকেইজনী ওলাইছে, কিন্তু ল'ৰা বহুত ওলাব লাগে, কাৰণ আপাৰ আচামত যিমান নদী বিল পুখুৰী আছে, আচামত আপাৰ আচামতো এনে চুইমিঙৰ এটা কালচাৰে আছে, গতিকে সেয়াই কথা আৰু, মই সেইকাৰণে মই ভাবোঁ যে অসমত গভৰ্ণমেণ্টে চব কাম কৰিব নোৱাৰে, এইবিলাক গভৰ্ণমেণ্টৰ কাম নহয়ও, এইবিলাক হ'ল যিবিলাক এছ'চিয়েশ্যন আছে, তেওঁলোকে নিজে নিজে খেলুৱৈ চাই খেলুৱৈক বেক কৰিব লাগে, তাৰপিছত গভৰ্ণমেণ্টক এপ্ৰ'চ কৰিব লাগে যে আমাৰ এইটো প্লেয়াৰ ভাল খেলিছে, অকণমান তেওঁক আমাক ফাইনেন্সিয়েল হেল্প কৰোঁ আমি বাহিৰত পঠিয়াবৰ কাৰণে।
তেনেকুৱা ধৰণে অসমত বহুত খেলুৱৈ ওলায়, এতিয়া ওলাইছে, নোলোৱা নহয়, ওলাইছে, বহুত ওলাইছে। আজিকালি সদায় পেপাৰত নেশ্যনেল লেভেলত কাৰাটে হওক কিবা টাইকোৱনড' ক'ৰবাত কিবা কিবা এটা মেডেল পোৱা শুনোৱে। আমাৰ দিনততো অল ইণ্ডিয়া লেভেলত আমি মেডেল পোৱা শুনাই নাই। আমি আগত নেশ্যনেল খেলিব যাওঁ খালি খেলিব যাবলৈ কাৰণে যাওঁ, কিন্তু এতিয়া সেই ভাৱটো বহুত সলনি হৈছে। গতিকে এতিয়া যথেষ্ট উন্নতি কৰিছে, কিন্তু মই বিচাৰোঁ আৰু উন্নতি কৰক। আপুনি যিহেতু বহুতো খেল খেলিলে, আপুনি পৰম্পৰাগত খেলসমূহ খেলিছিলনে, আৰু আপুনি পৌৰাণিক খেল কিবা খেলা অভিজ্ঞতা আছে নেকি আপোনাৰ? প্ৰথম ফুটবল আৰম্ভ কৰিছিলোঁ ৰবাব টেঙাৰে, তাৰপিছত এই যে টাংগুটি খেলিছিলোঁ, সেইকেইটা খেল মোৰ মনত আছে। সেইবিলাকতো ক্ৰিকেটৰ লগত কানেক্ট, টাংগুটি টাংগুটি, কাৰণ আই চাইটৰ কথা আছে, কোঅৰ্ডিনেশ্যন কথা আছে, ক্ৰিকেটৰ জন্য বেট আৰু বল, টাংগুটি, সেইবিলাক। গতিকে সেইবিলাক সৰুতে খেলাৰ কাৰণে হয়তো পিছত মোক এইবিলাক মোৰ সুবিধা হৈছে, নাজানো। এই দুটা খেল খেলা মনত আছে, আৰু তেনেকুৱা মই ভলীবল খেলি পোৱা নাই, ভলীবল খেল। আৰু মইতো বেডমিণ্টনৰ বাবে গুৱাহাটী চেম্পিয়নো হৈছিলোঁ, দীপ বৰুৱা ঘূৰাইছিলোঁ 1960ত, কিন্তু তাৰপিছত মই টেবুল টেনিছলৈ গুচি আহিলোঁ। ধন্যবাদ, ইমান সময় আপুনি আমাক বহুমূলীয়া সময়কণ দিলে, আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ। প্ৰিয় দৰ্শক, সময় হৈছে আপোনালোকৰ পৰা বিদায় লোৱাৰ। শেষত সকলোৰে সুস্বাস্থ্য কামনা কৰি মই অঞ্জনা দাসে আজি আমাৰ এই বিশেষ সাক্ষাৎকাৰৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।